হেল্ল' এভৰিৱান, ৱেলকাম টু এছএমএছ লাৰ্ণিং হাব। আজি মই আহোম স্বৰ্গদেউ চাওলুং চুকাফাৰ বিষয়ে এখনি চুটি ৰচনা লৈ আহিছোঁ। গতিকে ভিডিঅ'টো শেষলৈকে চাব আৰু যদি ভাল পায় তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলটো চুই অল কৰি দিব। তেন্তে আহকচোন আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। চুকাফা আছিল আহোম সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক তথা আহোমসকলৰ প্ৰথম ৰজা। তেখেতৰ সম্পূৰ্ণ নাম আছিল চাওলুং চুকাফা। স্বৰ্গদেউ চুকাফাৰ পিতৃৰ নাম আছিল চাও চাং নেও আৰু মাতৃৰ নাম আছিল ব্লেক খাম চেন। চুকাফাৰ জন্ম মোমায়েকৰ ৰাজ্য মাওলুঙত হৈছিল আৰু 19 বছৰ বয়সলৈকে তাতে আছিল। 18 বছৰ কৰতলীয়া ৰাজ্য হিচাপে থকাৰ পিছত চুকাফাই এখন স্বাধীন ৰাজ্য গঠন কৰিবলৈ ইচ্ছা কৰিছিল। সেয়ে 1228 চনৰ 16 আঘোণ অৰ্থাৎ 2 ডিচেম্বৰ তাৰিখে চুকাফাই পূৰ্বপুৰুষৰ ৰাজ্য এৰি পুৰণি অসমৰ উত্তৰ পূবৰ পাটকাই পৰ্বতত থকা চৌকান গিৰিপথেৰে আহি দিহিং নৈৰ উপত্যকাত উপস্থিত হৈছিল। স্বৰাজ্য এৰি অহাৰ সময়ত চুকাফাই লগত আনিছিল ইষ্ট দেৱতা সোমদেউ, মংগলচোৱাত ব্যৱহাৰ কৰা কুকুৰা চৰাই, 3 গৰাকী ৰাণী, 2 জন পাত্ৰমন্ত্ৰী, 5 জন কোঁৱৰ, 4 জন ৰাজপুৰোহিত, 2 জন বাইলুং, 1080 সৈনিক, 300 ঘোঁৰা, খামপেং নামৰ এটা দঁতাল হাতী আৰু 1জনী মাখুন্দী হাতী। অসমলৈ অহাৰ পিছত চুকাফাই প্ৰথম ৰাজধানী পাতিছিল খামচাং নামৰ ঠাইত। ইয়াৰ পিছত নামৰূপ, অভয়পুৰ, হাবুং আদি ঠাইত ৰাজধানী পাতি চুকাফাই কেইবা বছৰ বসবাস কৰিছিল যদিও সেইবোৰ ঠাইত বিভিন্ন অসুবিধাৰ সন্মুখীন হোৱাৰ বাবে সেই ঠাইবোৰ ত্যাগ কৰিছিল। অৱশেষত 1253 চনত চৰাইদেউত স্থায়ীকৈ আহোম সাম্ৰাজ্যৰ ৰাজধানী পাতিছিল। বীৰ চুকাফাই 39 বছৰ 4 মাহ 14 দিন ৰাজত্ব কৰি বিশাল আহোম সাম্ৰাজ্যৰ পাতনি মেলিছিল। স্বৰ্গদেউ চুকাফাই স্থাপন কৰা আহোম সাম্ৰাজ্যই 610 বছৰ অসম ৰাজত্ব কৰিছিল। চুকাফা আছিল অতিকৈ সাহসী, বুদ্ধিমান, ধৈৰ্যশীল তথা দূৰদৰ্শী। স্বৰ্গদেউ চুকাফাই অসমৰ বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত সমন্বয় কৰি বৰ অসম গঢ়ি তুলিছিল। এই মহান বীৰগৰাকীৰ 1268 চনত মৃত্যু হৈছিল। বৰ অসম গঢ়াৰ ক্ষেত্ৰত চুকাফাৰ অৱদানলৈ শ্ৰদ্ধা জনাই প্ৰতি বছৰে 2 ডিচেম্বৰ তাৰিখটো সমগ্ৰ অসমবাসীয়ে 1987 চনৰ পৰা অসম দিৱস বা চুকাফা দিৱস হিচাপে পালন কৰি আহিছে। আজিৰ ভিডিঅ'টো ইমানেই আছিল। যদি ভিডিঅ' চাই ভাল লাগিল তেতিয়াহ'লে প্লিজ লাইক, কমেণ্ট কৰিব। আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ লগ পাই আছোঁ। ধন্যবাদ।